আপোনালোক সকলোকে নমস্কাৰ আৰু আপোনালোকে চাই আছে বৰ্তমান অসমৰ এটা শিক্ষাকেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী। ৰুমৰ পৰা মই ভিডিঅ' বনাইছোঁ, এইবিলাক কিনি নিছোঁ মই ভিডিঅ' বনোৱাৰ কাৰণে, আৰু এইবিলাক অতি সোনকালে মই ভিডিঅ' আপোনালোকে মোক দেখা পাব ফেচ, গতিকে এইবিলাক মোৰ আছে, এইবিলাক লেভেল দিয়াৰ দৰে হয়। গতিকে মই আজি আপোনালোকক দেখাম যে OMR চিটত আপোনালোকে কেনেকৈ লিখিব। বহুতৰে ভুল হয়, স্বয়ং মোৰো ভুল হৈছিল। মোৰ OMR চিট ফালি দিছিল এটা পৰীক্ষাত, মানে মই ভুল কৰিলোঁ OMR চিটখন লিখোঁতে, মানে জানো মানে উস্তাদি মাৰিলোঁ। আপোনালোকে যে কেতিয়াবা উস্তাদি মাৰে, বুজি পাইছেনে? মানে উস্তাদিটো বহুত বেয়া, আপোনালোকক বহুত বুজাইছোঁ ভিডিঅ'ত। উস্তাদি নামাৰিব, বেছি জানা নেদেখুৱাব, নজনা হৈ থাকক, স্মাৰ্টলি ৱৰ্ক কৰা। অভাৰ স্মাৰ্ট নহয়, অভাৰ স্মাৰ্টটো বেয়া দে, সকলোৱে বেয়া পায় অভাৰ স্মাৰ্ট। গতিকে মইতো অলপমান জানা দেখালোঁ, মই জানো OMR, জানা যদি লিখাচোন, মোকতো OMR চিটখন লিখিব ষ্ট্ৰিক আছে মানে এক্সামিনাৰজন। তাৰপিছত মোৰ কি হ'ল, এনেকৈ লিখিব দিলে, মই লিখিলোঁ, কৈছে থাৰ্ড এইটো ভুল কৰিছা তুমি, এনেকৈ হেৰি কৰি পাইছা নেকি, জানো বুলি কিয় কৈছিলা তুমি যে এইটো হেৰি কৰি পাইছা দিয়া। তাৰপিছত মই ক'লোঁ যে মোৰ বান্ধৱী এজনীয়ে পৰীক্ষা, তাৰমানে তাই যদি ভিডিঅ'টো চাইছে গমেই পাইছে, মোৰ বান্ধৱীজনীয়ে মানে কি হ'ল পৰীক্ষা নিদিয়ে তাই, মই কনফাৰ্ম, আৰু আপোনালোকে ফোন কৰিও চাব পাৰে, আৰু তাইৰ যিখন OMR চিট আছে মোক সেইখন দিয়ক, মই সেইখনত লিখিম, এইখনতো ৰিজেক্ট হৈ যাব। এনেও মই এটা কথা জানো, যদি OMR চিটত অলপ কিবা কিবি ভুল হয়, ৰোল নম্বৰ লিখোঁতে এটা দিক দিওঁতে ৰিজাল্ট আহিবই আপোনালোকৰ, ডেফিনেটলি আহিব। এটা বহুতে ভয় লগাই দিয়ে, মইতো কিন্তু ভালকৈ জানো। OMR চিটত যদি কিবা অলপ গণ্ডগোল হয় লিখোঁতে, আৰু এটা টিকটো হেৰি দিওঁতে, কম্পিউটাৰত চাবই না আহে, কিন্তু বেছি ভুল হ'লে কিন্তু ৰিজেক্ট হৈ যায় দেই। অলপমান ভুল হ'লে কিবা নম্বৰ যায়, এইটো যায়, এইটো দিওঁতে ভুল হ'লে একো নাই, প্ৰব্লেম নাই, সেনেকৈ ৰিজাল্ট আহে। মই কৰি চাইছোঁ এইবিলাক পৰীক্ষাবিলাকত আহে কিন্তু ৰিজাল্ট, কিন্তু ইমান এটা গেৰাণ্টি ল'ব নোৱাৰি, ইমান এটা মই গেৰাণ্টি নিদিওঁ। আপোনালোকে নকৰিব ভুল, সেইকাৰণে ভিডিঅ' বনাইছোঁ। তাৰপিছত তাইৰ OMR চিটখন মোক দিলে, ছোৱালীজনী, তাইতো নাহিলে পৰীক্ষা দিব। তাইৰ OMR চিটখনত মই লিখি পেলালোঁ, ঠিক আছে, মই জমা দিলোঁ তাইৰখনে, আৰু একেই নাই OMR চিট সকলোৰে বাবে, এখনো বেছি নাহে তাৰমানে, সেইখনত লিখিলোঁ। লিখাৰ পিছত মোৰ ৰিজাল্ট আহিল। গতিকে তেনেকুৱা কথা, আপোনালোকে ভুল নকৰিব। গতিকে এতিয়া মই কি কৰিম, কম্পিউটাৰটো অন কৰোঁ, কম্পিউটাৰটো অন কৰিম এতিয়া, প্ৰিণ্টাৰটো অন কৰিম। আজি OMR চিট ডাউনলোড কৰি দেখাম আপোনালোকক, উলিয়াই দেখাম। অ'কে, OMR চিট উলিয়াই দেখাম আপোনালোকক, ৱেইট কৰক। অ'কে, OMR চিট ডাউনলোড হৈ গ'ল আমাৰ। এইবিলাক OMR চিট এতিয়া কেনেকৈ ফিল আপ কৰিব লাগে মই সেইটো দেখোন। কম্পিউটাৰটো প্ৰথমতে বন্ধ কৰি লওঁ। অ'কে, কম্পিউটাৰ বন্ধ কৰিলোঁ, এতিয়া OMR চিটখন দেখাইছোঁ। এতিয়া আপোনালোকে চাব OMR চিট কেনেকৈ মানে ফিল আপ চাব আপোনালোকে। ইয়াতে দুইৰ তলত মই দুই লিখিলোঁ, ধুনীয়াকৈ আপোনালোকে টিক মাৰ্ক দিব। ইয়াতে এটা অলপমান ঠাই দিব, আৰু এনেকৈ বাহিৰ হ'ব নিদিব, কেঞ্চেল হৈ যাব, এইটো কেঞ্চেল হৈ যাব। গতিকে দুইৰ তলত দুই লিখিলোঁ। এবাৰ 8ৰ তলত আমি একেবাৰে যাই ইয়াতে 8 আছে, 8 লিখিলোঁ। 8ৰ তলত আমি এনেকৈ গোল চিন দিব লাগিব, পূৰা সম্পূৰ্ণ কৰি দিব কিন্তু গোল চিনটো। বাহিৰ হ'ব নিদিব, ইয়াৰে ভিতৰতে আপোনালোকে টিক মাৰ্কটো দিব। মই কলমটো ইমান এটা ভাল নহয়, তথাপিও দেখাই দিছোঁ। তাৰপিছত 0ৰ তলত 0ৰ তলত একেবাৰে 0 প্ৰথমতে আছে, ইয়াতে 0 প্ৰথমতে আছে, পূৰা ভালকৈ দিব আপোনালোকে টিক মাৰ্কটো। 2ৰ তলত 2 দিব, তাৰপিছত 9ৰ তলত একেবাৰে আহি 9ৰ তলত 9টো দিব, 6ৰ তলত 6টো দিব, 1ৰ তলত 1টো দিব, প্ৰথমতে আছে, ঠিক আছে, ভুল নকৰিব হা। এতিয়া প্ৰেজেণ্ট এবচেণ্ট, আপুনি প্ৰেজেণ্ট আছে, প্ৰেজেণ্টত খুৱাই দিব পিটো, ঠিক আছে, পূৰা সম্পূৰ্ণ খুৱাই দিব। এতিয়া এনচাৰ চিট আপোনালোকৰ বুকলেটখন আহিব, ৰোল নম্বৰটো ঠিক এনেদৰে বহাব লাগিব আপোনালোকে, ৰোল নম্বৰটো, ঠিক আছে। ৰোল নম্বৰটো ইয়াতে দিয়া নাই চাগে, ৰোল নম্বৰটো দিয়া নাই, ইয়াতে চিগনেচাৰ মাৰিব লাগিব। পঢ়ি চাব এইবিলাক বহুত মাথা ঘূৰাই যায় তাতে, মানে চিগনেচাৰ ইনভেষ্টিগেশ্যন, চিগনেচাৰ ইয়াত কেণ্ডিডেট চিগনেচাৰটো কৰিব লাগিব আপোনালোকে, ইয়াত সম্পূৰ্ণ চিগনেচাৰ কৰিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকে চাওক, বহুত শ্বৰ্টত বুজাই আছে বস্তুবিলাক। ধৰ 1 নম্বৰ পেপাৰখন হেৰিখন দিলে, বুকলেটখন দিলে, 1 নম্বৰ ধৰ চিটো হ'ব, চিটো টিক মাৰি দিলে হ'ল, চিটো টিক মাৰি দিলে বাহিৰ হ'ব নিদিব, মোৰ বাহিৰ হৈ গৈছে, এনেকৈ বাহিৰ হ'ব নিদিব হা। ভিতৰত মই এখন কেমেৰা ধৰিছোঁ যিহেতু, এই ঠিক এনেদৰে আপোনালোকৰ যিমানটা কুৱেশ্যন থাকে, ইয়াতে ধৰ 134টা কুৱেশ্যন আছে, 134 ধৰ বিটো হ'ব, বিটো দিলোঁ, ঠিক এইদৰে আপোনালোকে OMR চিটখন ফিল আপ কৰিব পাৰিব। আৰু এতিয়া মই বুজাইছোঁ আপোনালোকে কি লৈ যাব। আপোনালোকে লৈ যাব লাগিব, আপোনালোকে এটা কপি হয়তো দিব পাৰে, নিদিব পাৰে, কটন ইউনিভাৰ্চিটিত দিছিল আপোনালোকক কপি, কিন্তু এইবাৰ হয়তো নিদিব পাৰে। আপোনালোকে কি লৈ যাব লাগিব, আপোনালোকে ব্লেক পেন লৈ যাব, ভাল চিয়াহী, মানে বল পেনটো ভাল হ'ব লাগিব, যাতে একবাৰ মানে হেৰি কৰি খুৱাই দিলে তাৰমানে যাতে উঠি যায়, সেনেকুৱা ব্লেক পেন দিব লাগিব, লৈ যাব লাগিব আপোনালোকে। তাৰপিছত আপোনালোকে এইখিনি বস্তু লৈ এডমিট কাৰ্ডখন লৈ যাব, এডমিট কাৰ্ডৰ 2টা কপি উলিয়াই ল'ব, কেতিয়াবা বৰষুণ দিলেও আকৌ আপোনালোকৰ বেগত নষ্ট হৈ যায়, 2টা কপি আপোনালোকে লৈ যাব এডমিট কাৰ্ডৰ, কেতিয়াবা নষ্ট হৈ যায় হা, এডমিট কাৰ্ডটো মানে ছিঙি যায় কিবা হয়। এইখিনি বস্তু লৈ আপোনালোকে পৰীক্ষা দিব যাওক, আৰু ভোটাৰ ID পান কাৰ্ডখন লৈ যাব আপোনালোকৰ লগত, ঠিক আছে। এইখিনিয়ে বস্তু, বেলেগ একো নাই। আপোনালোকৰ ৰোল নম্বৰ তাতে পাই যাব, আপোনালোক গুৱাহাটী ইউনিভাৰ্চিটি হওক বা য'তে আপোনালোক পৰিছে, সেইখিনি আপোনালোক দেখাই দিব তাতে। আপোনালোক বাহিৰত এনেকৈ বৰ্ড মাৰা থাকিব যে ইমান ৰোল নম্বৰ ইমান নম্বৰ পৰিছে, ইমান ৰোল নম্বৰ ইমান নম্বৰ পৰিছে, ঠিক আছে, বুজি পাইছে। থেংক ইউ ছ' মাছ।